Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Okay, so today's 29th April are as important current affairs we discussion going for both from both prelims and mains point of view. Okay, so these are the three topics that we will going to discuss today, my dear students. Precisely, I discussion going the prelims of the question can world economic outlook, Universities Alliance ki hoy. Okay, NMCG I discussion going. National Mission for Clean Ganga. Okay, এইখিনি আমি ডিসকাশন কৰিম in a very precise way যদি প্ৰিলিমছ এতিয়াৰ পৰা কোৱেশ্চন আহে আমি কেনেকৈ আহিব পাৰে বা কেনেকৈ আমি সলভ কৰিম ঠিক আছে দেন another important report আছে CPRI okay ইয়াত ইণ্ডিয়া ডিফেন্স ইনভেষ্টমেন্ট কিমান কৰিছে সেইটো ওপৰত এটা ৰিপৰ্ট আছে আমি ডিসকাশন কৰিম okay so let's discuss the first topic my dear students river cities alliance okay so we will discuss this topic now okay ইয়াৰ আন্ডাৰত আমি ডিসকাশন কৰিম দিস নেশনাল মিশন ফৰ ক্লিন গংগা ভেৰি ইম্পৰ্টেন্ট ইয়াৰ চেয়াৰম্যান কোন হয় প্ৰিলিমছত খুদি থাকে চেয়াৰম্যান কোন হয় ওকে পৰীক্ষাত বাৰে বাৰে আহি থাকে আৰু এটো নিউজত আছে মেবি আকৌ খুদি দিব পাৰে আমাক ফাইন সো হোৱাট ইজ নেশনাল মিশন ফৰ ক্লিন গংগা এই NMCG এ এটা অ্যাকশন প্ল্যান approve action plan 2025 to enhance urban river rejuvenation under the River Cities Alliance. Okay, RCA under আমাৰ এটা action plan এটা বনাইছে approve কৰিছে কোনে NMCG okay National Mission for Clean Ganga okay approved the action plan 2025 to enhance urban river rejuvenation okay urban area আমাৰ যিমানবোৰ river আছে সেইবোৰ আমি rejuvenate যেটা আমি কৰিব পাৰো তাক লৈ পেলাই কি কৰিছে এটা action plan এটা কৰিছে by 2025 okay it is a joint initiative of Ministry of Jal Shakti and Ministry of Housing and Urban Affairs RCA to কি হয় যে কোন দুটা ministry joint initiative হয় সেইটো আমাৰ কাৰণে important Ministry of Jal Shakti and Ministry of Housing and Urban Affairs okay comprises of 145 cities working towards river sensitive urban planning okay and this is approved by NMCG National Mission for Clean Ganga for river rejuvenation in urban areas okay ইয়াতে কি কি কোনবোৰ এৰিয়াত মেইনলি ফোকাস কৰিছে কি ফোকাস এৰিয়া মেইনলি আমি যদি চাও আরবান এৰিয়া আরবান ৰিভাৰ মেনেজমেন্ট প্লান আরবান ৰিভাৰ মেনেজমেন্ট প্লান আরবান এৰিয়া যিমানখিনি আমাৰ ৰিভাৰবোৰ আছে সেইবোৰ যাতে আমি প্ৰপাৰ ৱেত যাতে আমি মেনেজ কৰিব পাৰো ওকে ৰিভাৰবোৰ অলৰেডি আমাৰ ডিগ্ৰেড হোৱা দেখা পোৱা গৈছে সেইখিনি যাতে আমি আকৌ কি কৰিব পাৰো ৰিজুভিনেট কৰিব পাৰো ওকে ফাইন ইন্টিগ্ৰেট এনভাইৰনমেন্টাল সোশ্যাল এন্ড ইকোনমিক এসপেক্ট in river planning developed by NIUA and NMCG okay next expansion and targets and it is supported by World Bank this RCA is supported by World Bank and state level steering committee active next আমি some special focus on Delhi okay স্পেশাল ফোকাস আমাৰ দিল্লীৰ ওপৰত দিয়া গৈছে কাৰণ দিল্লীত মোস্ট অফ দি আমাৰ যিবোৰ আমাৰ ৰিভাৰ যমুনা ৰিভাৰখনে যদি আমি এক্সাম্পল হিচাপে লওঁ দেখা পোৱা গৈছে যে কি হৈছে আমাৰ অলমোস্ট ডিগ্ৰেড হৈছে ওকে গতিকে আমি যাতে কি কৰিব পাৰো ৰিজুভিনেট কৰিব পাৰো সেই কাৰণে দিস স্টেপস ওয়াজ টেকেন বাই দি NMCG নেশনাল মিশন ফৰ ক্লিন গংগা কেপাসিটি বিল্ডিং এণ্ড এৱাৰনেছ ক্ৰিয়েট কৰিব বিচাৰিছে মানুহৰ মাজত ওকে গভৰ্নেন্স এণ্ড টেকনিক্যাল সাপোৰ্ট এটো বহুত ইম্পৰ্টেন্ট for river rejuvenation in our urban areas otherwise কি হ'ব যে আৰু কেইবছৰমানৰ পিছত যিমানবোৰ আমাৰ ৰিভাৰ আছে আৰবান এৰিয়াত সেইবোৰ একেবাৰে নাইকিয়া হৈ যাব ফৰ এক্সাম্পল আমি যদি গুৱাহাটীত কওঁ ওকে বহলো ৰিভাৰখন আজি কি অৱস্থা হৈছে ওকে থ্ৰু দিস যেটো আমি অ্যাকশন প্ল্যান 2025 আমি গভৰ্নমেন্ট অফ ইন্ডিয়া NMCG পৰা আমি আনিছো নেশনাল মিশন ফৰ ক্লিন গংগা ইয়াৰ আন্ডাৰত আমি যেটো RCA কৰিছো ওকে তাৰ আন্ডাৰত আমি কি কও বিচাৰিছো যে যিবোৰ ৰিভাৰ অলৰেডি আমাৰ ডিগ্ৰেড হৈছে ইন আৱাৰ আৰবান এৰিয়াস সেইবোৰ যাতে আমি কি কৰিব পাৰো আকৌ আমি ৰিজুভিনেট কৰিব পাৰো বিকজ ৰিভাৰক আমি কি বুলি গণ্য কৰা যায় যে লাইফলাইন ওকে লাইফলাইন হিচাপে আমি কি কৰা যায় গণ্য কৰা যায় ইয়েস অ নো গতিকে আমি ৰিভাৰবোৰক কি কৰিব লাগিব আমি আকৌ ৰিজুভিনেট কৰিব লাগিব ৰিভাৰবোৰ লাইফটো আমি আকৌ কি কৰিব লাগিব আমি দিব লাগিব ওকে আদাৰৱাইজ আমাৰ সিভিলাইজেশনটো আকৌ থ্ৰেটত আহি যাব গেটিং ফাইন So এতিয়া আমি অকমান ডিসকাশন কৰিম ৰিগাৰ্ডিং NMCG National Mission for Clean Ganga actually হয় কি okay it is established in the year 2011 under Society of Registration Act 1860
আৰু ইয়াৰ মেইন অবজেক্টিভটো আছিলে কি যে ৰিজুভিনেশ্যন এণ্ড প্ৰটেকশ্যন অফ ৰিভাৰ গংগা এণ্ড ইটছ ট্ৰিবিউটাৰী গংগা ৰিভাৰ আৰু ইয়াৰ ট্ৰিবিউটাৰীবিলাক কি কৰিব পাৰোঁ যাতে আমি প্ৰটেক্ট কৰিব পাৰোঁ আৰু যাতে আমি কি কৰিব ৰিজুভিনেট কৰিব পাৰোঁ ফাইন অ'কে এতিয়া আমি ডিছকাশ্যন কৰিম যে ইয়াৰ চেয়াৰমেন কোন পৰীক্ষাত আমাক এইটো সুধি থাকে যে ইয়াৰ চেয়াৰমেন কোন ইট ইজ চেয়াৰ্ড বাই প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া অ'কে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া PM of India is the ex officio chairman of NMCG National Ganga Councilor কি হয় chairman হয় okay and ইয়াৰ main role to কি আছে apex body to ensure continuous and adequate flow of Ganga pollution control abatement pollution control and abatement যাতে pollution টো আমি control কৰিব পাৰো আৰু যাতে আমি এটো reduce কৰিব পাৰো okay holistic rejuvenation of the river okay holistic way যেটা আমি রিভারখন কি কৰিব পাৰো ৰিজুভিনেট কৰিব পাৰো এইকিটা আছিল মেইন অবজেক্টিভ অফ দিস ন্যাশনাল গংগা কাউন্সিলৰ management structure okay it is a two-tier management structure one is governing council and another is executive committee okay provide strategic direction and policy যেটো আমাৰ governing council কি আছে যে আমাৰ provide strategic direction and policy provide কৰিব আৰু executive committee কি কৰিব approves project up to 1000 crore লাগে okay so this is about National Ganga Council the main role to কি আছিল যে to provide pollution control যাতে কৰিব পাৰে Ganga and its tributaries and pollution to যাতে আমি কি কৰিব পাৰো reduce কৰিব পাৰো abate কৰিব পাৰো reduce কৰিব পাৰো আৰু holistic way যাতে আমি rejuvenation আমি কৰিব পাৰো okay continuous আৰু adequate যাতে আমাৰ Ganga বা its tributary আমাৰ কি হয় flow হৈ থাকে okay so main focus area এখিনি আছিল আমি ডিসকাশন কৰিছো অলৰেডি যে pollution abatement river front development biodiversity conservation হয় promotion of public participation public যাতে participate কৰে আৰু যাতে আমাৰ awareness campaign বোৰ যাতে আমি কৰো কাৰণ river খন যাতে pollution of আমি কেনেকৈ বচাব পাৰিম যেতিয়া আমাৰ মানুহবোৰ aware হ'ব যেতিয়া আমি যেতিয়া তাত pollution নকৰিম যেতিয়া ঠিক আছে then only আমি river rejuvenation আমি কৰিব পাৰিম otherwise যেতিয়ালৈকে আমি জনসাধাৰণ আমি যেতিয়ালৈকে আমি aware নহওঁ আমাৰ মাজত যেতিয়ালৈকে সজাগতা নাবাঢ়ে তেতিয়ালৈকে আমি এই active steps to আমি ল'ব নোৱাৰিম okay বা গভৰ্ণমেণ্টে যেনেকুৱা ধৰণৰ steps নলক যেতিয়ালৈকে জনসাধাৰণে তাত participation নকৰিব okay সাধাৰণ জনতাই যেতিয়ালৈকে তাত participation নকৰিব সহযোগ নকৰিব support নকৰিব তেতিয়ালৈকে এটো কি নহব আমাৰ সফল নহব আৰু সেই কাৰণে আমি মানুহৰ মাজত সজাগতা বৃদ্ধি কৰিব লাগিব যে আমাৰ যদি ৰিভাৰখন পলিউট হৈ যায় তাত আমাৰ যিখিনি ৰিভাৰ ৰিলেটেড আমাৰ যিমানখিনি ইকোনমি হওক বা সোশিয়াল যিখিনি আমাৰ কাস্টম আমাৰ ৰিলেট হৈ আছে গুটেখিনি আমাৰ কি হৈ যাব আমাৰ বিলুপ্ত হৈ যাব ঠিক আছে use of modern tools like GIS real time monitoring and STP performance tracking okay ইয়াতে আমি টেকনলজি ইউজ কৰিম for NMCG National Mission for Clean Ganga okay this is prelim practice question you may try it okay next we will discuss about another important topic that is world economic outlook এবাৰ UPSC পৰীক্ষা কৰিছিল যে এই ৰিপৰ্টটো কোনে পাবলিশ কৰে this report is published by IMF okay International Monetary Fund okay so IMF published mainly two top আমাৰ prelims কাৰণে দুটা important topic হয় ইয়াতে my dear students আপোনালোকে চাই ল'ব যে IMF okay যিকিটা আমাৰ ইন্টাৰনেশ্যনেল অৰ্গানাইজেচন আছে IMF World Bank okay এবোৰ আমাৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট কেতিয়াবা ইয়াৰ হেডকোৱাৰ্টাৰ খুদে কি ৰিপৰ্ট পাবলিশ কৰে তাকো খুদে okay for example এই world economic outlook বা global financial stability report কোনে পাবলিশ কৰে IMF এ পাবলিশ কৰে নে World Bank এ পাবলিশ কৰে আমাক পৰীক্ষাত খুদি থাকে okay এতিয়া World Bank এ পাবলিশ কৰে World Development Report okay World Bank যদি মই কথা কওঁ তেতিয়া World Development Report is published by World Bank এটো এবাৰ APSC পৰীক্ষা আছে যদি কোনোবাই আপোনালোকে নাজানা লিখি ল'ব পাৰা ঠিক আছে আৰু তেনেকৈ আমাৰ IMF এ দুটা ইম্পৰ্টেন্ট ৰিপৰ্ট পাবলিশ কৰে this is World Economic Outlook and Global Financial Stability Report দুইটা পৰীক্ষাত আহিছে even in APSC both in UPSC আগতে পৰীক্ষাত খুদিছে গতিকে আপোনালোকে এটো মাইন্ড কৰি থব লিখি থব প্ৰিলিমছৰ কাৰণে এটোৱে আমাৰ ইম্পৰ্টেন্ট ঠিক আছে then আৰু এটা আছে ease of doing business এটো আমাৰ World Bank এ ease of doing business this is published by World Bank এই দুটা আপোনালোকে লিখি থৈ দিয়ক World Bank এ কি পাবলিশ কৰে okay আৰু কেইটামান ৰিপৰ্ট পাবলিশ কৰে but mainly World Development Report and ease of doing business is published by World Bank and is
World Economic Outlook and Global Financial Stability Report is published by IMF, International Monetary Fund. Okay, and your main IMF for main aim to ki hoy je purpose to ki hoy that to promote global monetary cooperation, financial stability, trade and sustainable growth across the world. Okay, this is the main focus area of International Monetary Fund. Sustainable development to jate hoy, sustainable growth, monetary cooperation jate hoy, financial stability jate world ot ahe aru jate amar trade stability jate ahe. Okay, buji paisu? Fine. So these data are not important, my dear students. আমি এবোৰ skip কৰি দিব পাৰো for your knowledge. আমি এখিনি দিয়া গৈছে, but prelims ৰ কাৰণে report কিটা important যে IMF এ কি publish কৰে, okay, International Monetary Fund এ কি publish কৰে আৰু World Bank এ কি publish কৰে. আপোনালোকে কি কৰিব, এই দুটা ইয়াতে short note ধুনীয়াকৈ লিখি থব. দুইটা টপিক পৰীক্ষাৰ কাৰণে important. UPSC আপোনালোকে question paper মেলিলেও পাব, APSC question paper মেলি চালেও আপোনালোকে দেখি পাব যে IMF আৰু World Bank ৰ ৰিপৰ্ট কিটা ওপৰত question পৰীক্ষাত সুধি আছে. Okay, so এই টপিকটোৰ পৰা আপোনালোকে এটা কথা গম পালে যে these two topics, these reports are important, যে কোনটো অৰ্গানাইজেচনে কি ৰিপৰ্ট পাবলিশ কৰে. Getting? So we will go to the next topic, my dear students, that is CPRI. CPRI report এটা আহিছে আমাৰ এইটো 2024. যে CPRI, what is CPRI now, my dear students? That is Stockholm International Peace Research Institution এটা report এটা আহিছে. Okay, CPRI, Stockholm International Peace Research Institute এটা report এটা দিছে. According to that report কৈছে যে ইণ্ডিয়াৰ 2024 military expenditure to কি হৈছে যে আমাৰ 9 times more than that of Pakistan. So Pakistane যিমান use military expenditure কৰিছে 2024 ত, পাকিস্তানে যদি 1 rupees কৰিছে, ইণ্ডিয়াই কিমান কৰিছে 9 rupees কৰিছে. ওকে, এটো পাকিস্তান, এটো ইণ্ডিয়া. ওকে, এটো আমাৰ CPRI ৰিপৰ্টৰ পৰা আহিছে 2024 ত. গতিকে ইণ্ডিয়া কিমান মাইট হয় দেন পাকিস্তান. ওকে, সো এটো ইণ্ডিয়া ৰিপৰ্ট নহয়, এটো কোনে উলিয়াইছে? CPRI, SIPRI, Stockholm International Peace Research Institute উলিয়াইছে যে ইন 2024 যেটো ৰিপৰ্ট আহিছে, ইণ্ডিয়াই যদি 9 rupees কৰিছে স্পেন্ডিং কৰিছে ডিফেন্সত বা মিলিটাৰীত, ওকে, পাকিস্তানে যদি 9 rupees কৰিছে, ইণ্ডিয়াই 9 times more কৰিছে. দ্যাট মিন্স 81 rupees কৰিছে. জাস্ট এক্সাম্পল হিচাপে মই দেখাই দিছো, বুজি পাইছা? পাকিস্তানে যদি 1 টকা খৰচ কৰিছে, ইণ্ডিয়াই 9 rupees খৰচ কৰিছে ইন মিলিটাৰী এক্সপেন্ডিচাৰ ইন 2024 according to 2024 CPRI ৰিপৰ্ট. গতিকে পাকিস্তানে আমাৰ লগত কি কৰি থাকে? We all know that recently আমাৰ যেটো পেহেলগাম টেৰৰ এটাক হৈছে টুৰিষ্টৰ ওপৰত, সেইটো সময়তে এই ৰিপৰ্টটো পাবলিছ হৈছে. তো দেখা পোৱা গৈছে যে ইণ্ডিয়া ইজ কোৱাইট মাইটি. ওকে, ইণ্ডিয়া ইজ more stronger militarily than Pakistan. ওকে, আমি যদি চাওঁ যে গ্লোবালি ইণ্ডিয়া 5th military spender হয়. Okay, comparison with Pakistan, India's spending is 9 times higher. Okay, আমি ইণ্ডিয়া পাকিস্তানটো জাস্ট এটা কম্পাৰিজন হিচাপে আমি গম পালে হ'ল যে আমাৰ লগত কোনে যুদ্ধ কৰিব আহিছে. পাকিস্তানে আমাৰ লগত প্ৰথমতে কি কৰিব বিচাৰে যে they always attack us, but আমি কেতিয়া প্ৰথমতে এটেক নকৰো. যদিও আমি পাকিস্তানতকে আমাৰ বেছি কি আছে, both this both the country are nuclear powered, no doubt. ইণ্ডিয়াও নিউক্লিয়াৰ পাৱাৰ হয়, পাকিস্তানো নিউক্লিয়াৰ পাৱাৰ হয়, আৰু জেনেৰেলি নিউক্লিয়াৰ পাৱাৰ কাণ্ট্ৰিৰ মাজত ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনবোৰে কি হ'ব নিদিয়ে? ৱাৰ হ'ব নিদিয়ে. বুজি পাইছো? আমাৰ যিবোৰ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আছে, এক্সাম্পল UNO, ওকে, জেনেৰেলি ৱাৰ হ'ব নিদিয়ে. গেটিং? বাট আমি যদি মিলিটাৰীলি চাওঁ, ইণ্ডিয়াৰ কি আছে যে ইজ more powerful than Pakistan. ওকে, বাট আমি কেতিয়াও প্ৰথমতে পাকিস্তানৰ লগত এটেক কৰিব নাযাওঁ. সদায় পাকিস্তানে এটেক কৰে আৰু আমি কি কৰোঁ? আমি ৰিটালিয়েট কৰোঁ. আমি সদায় কি কৰোঁ? ৰিটালিয়েট কৰোঁ অনলি. গেটিং? সো আমি যদি চাওঁ ওয়ার্ল্ড টপ 5 স্পেন্ডার ইন ডিফেন্স বা মিলিটারি এক্সপেন্ডিচার, ফার্স্ট ইজ US, চাইনা, রাশিয়া, জার্মানি এন্ড ইন্ডিয়া. ইন্ডিয়া ইজ টপ 5 আছে.
First is US. Okay? Getting? So এইটো আমি জানিব লাগে যে ইণ্ডিয়াৰ আজি economically we are 5th largest economy of the world. Recently we have overtake UK. Yes or no? আৰু আমি military expenditure ফালৰ পৰা যদিও চাওঁ we are the 5th largest spender of military expenditure. Okay? So এইখিনি চাইনা ৰাছিয়া আমি ইমান ডিটেইলছ চাব নালাগে, জাস্ট ফৰ ইয়োৰ নলেজ আমি এইখিনি দিয়া গৈছে, বাট নট so important for your examination point of view. But আমি এটা কথা জানিলে হ'ল যে ইণ্ডিয়া at present 5th largest spender in the military. Okay? সেই কিখন কান্ট্ৰি হৈছে যে কোনখন কান্ট্ৰি? US, China, Russia and Germany. India আগত কি আছে? These are the 4 countries. Okay? And India is the 5th country accounted for 60% of the total global military expenditure. Okay? Fine? So ইমানখিনি আছিলে আমাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট টপিক মাই ডিয়াৰ ষ্টুডেণ্টছ। গেটিং? So ইমানখিনি যদি আমি জানো, ইয়াৰ পৰা যদি আমি মেইনছতো লিখিব লাগে, ডেফিনেটলি উই মে ৰাইট ফ্ৰম ইট। অ'কে? So that's all for today's class, my dear students. আমাৰ আজি ক্লাছৰ কাৰণে মেইনলি ইম্পৰ্টেণ্ট টপিক যদি মই ক'ব বিচাৰোঁ, দিছ ৰিপৰ্টছ, 2 reports are important. অ'কে? যে IMF আৰু ৱৰ্ল্ড বেংকৰ যি ৰিপৰ্ট কেইটা আছিলে, এইকেইটা আমাৰ কাৰণে ইম্পৰ্টেণ্ট ফৰ ইয়ৰ এক্সামিনেশ্যন পইণ্ট অফ view. Okay? Let me show you. Okay? These 2 reports are important. এই দুটা ইম্পৰ্টেণ্ট আজি আমাৰ প্ৰিলিমছৰ কাৰণে ফৰ আৱাৰ আপকামিং প্ৰিলিমছ। অ'কে? আৰু ৱৰ্ল্ড বেংকৰ কথা অলৰেডি মই ক'লো যে ৱৰ্ল্ড বেংকে কোন দুটা ৰিপৰ্ট পাব্লিছ কৰে, ৱৰ্ল্ড ডেভেলপমেণ্ট ৰিপৰ্ট এণ্ড ইজ অফ ডুইং বিজনেছ। আৰু কিছুমান ৰিপৰ্ট আছে, বাট মেইনলি এইকেইটা ৰিপৰ্ট পাব্লিছ কৰে, পৰীক্ষাত আহি থাকে এইকেইটা। গেটিং? So that's all for today's class, my dear students. আজি ইমানখিনি আছিলে আমাৰ ইম্পৰ্টেণ্ট টপিক। হোপ আপোনালোকে লিখি ল'ব যিকেইটা ইম্পৰ্টেণ্ট বুলি কৈছোঁ, আৰু পৰীক্ষাত ইয়াৰ পৰা কুৱেশ্যন আহিব পৰা চান্স আছে। Okay? Thank you for joining, my dear students. Thank you. Okay? So that's all for today's class. যদি কাৰোবাৰ কিবা ডাউট থাকে, you may ask on the comment section. Okay? Thank you.